বেহৰবাৰী আউটপোষ্ট পাৱাৰ্ড বাই ফিউচাৰা কুকৱেৰ সহযোগ কৰিছে আইটেক্স ডেজলাৰ ৰিয়েল কস্মেটিক্স ফৰ ৰিয়েল পিপল মই যে বহি আছো কত পুইছো এই প্ৰেমত পৰা কথা কলো নিজৰ বুলি প্ৰেমত পুইছো অঁ মই এতিয়া কি কৰিব লাগিছে আকেজা দুটা আছে এটা তই গান এটা গুণগুণাই থাকিব পাৰ দ্বিতীয়তে তই হাৰ্টটো অপাৰেশ্যন কৰি পেলাব পাৰ গান গোৱা তই কওঁ নেকি বা বঢ়িয়া তোৰ মনলৈ আহি থকা গানটো তই গাই থাকিব লাগিব মোৰ ফাগুন আছে হি আহি ৰ তোমাৰ কথাকে ক'বলৈ ফাগুনে মোৰ কথা ক'বলৈ কেতিয়াবা আহি ৰৈ আছে মই গম নাপাইছো বোলে কি কথা ক'বলৈ আহিছে আকেজা লেটাৰখন ডিঙিত কি হৈছে টনছিল নে যদুমণি একো হোৱা নাই তেনেহলে এখন কিয় মাৰি আছে ছাৰ সুৰক্ষাৰ কাৰণে কিহৰ সুৰক্ষা ডিঙিৰ মানে মানে ছাৰ অথনি কেকেদাই কোৱা শুনা নাছিলে যে চোৰে ডিঙি কাটি হ'লেও চেইন লৈ যাব বুলি মোৰতো সৰুকৈ চেইনডাল পিন্ধি থাকোঁ সেইটো কাৰণে ভাবিলো চোৰে যদি মোৰ ডিঙি কাটি চেইন নিয়েও তেনেহ'লে মোৰ গামোচাখন কাট খাওক মোৰ ডিঙি আৰু চেইন জেগাত থাকক ছাৰ মই আহোঁ গান গা নাথাকিবি কিয় চা মন চনবিলাক ভাল নহয় মইতো গান গাবই লাগিছে ক'ত লিখা আছে প্ৰেমত পৰিছো প্ৰেমত পৰক খালত পৰক পৰি থাক মোৰ মূৰটো নুচু ভাবি আপুনি আপোনাৰ কাম কৰি থাকক মই নিজে কাম কৰি আছো এটা কথা বাইদেউ আপুনি এইটো লওক থেংক ইউ যাওক থাকো অ হ'ব হ'ব তহঁতক দি আছো জানমণি ভৰি ফ্ৰেকচাৰ কৰি দিলে যে বসুধা মেডিকেলে খৰচ ল'ব লাগিব জানমণিৰ কিমান আৰু ভাওনা কৰি থাকেহে দুভৰি মাল গৈছে বাকলি মোৰ নিচিনাকে ডিঙিত গামোচা মাৰি থব নোৱাৰিলে তেতিয়া দম আছে কাৰোবাৰ ডিঙিৰ পৰা মাল নিবলে কি চেইনডালৰ কথা ক'লো মই চাওক ছাৰ
ইন্টারন্যাশনাল রেকেট ধরা মানুষ হয়ে আজ মো কি অবস্থা হয়ে গেল সেই বোমটুকে কিমান ফুটাই থাকে আপনি আর দেওয়ালি লেকে ফুটাম ইন্টারন্যাশনাল বোম এটু বাদ দিও কো দেশি জলকিয়া বোমে অবস্থা নাইকিয়া কই পেলালে তেওঁর কেকেরা তো খেদি দিছে খেদি দিছে জ্বলিছে প্রেম করে যা তোর পিছলে ঘুরি নাচাবি তোর সদায় প্রেম করে যা মাথু গাই যাবি জ্বলি জ্বলি সাই হুয়া মুই খিনি সকুর পানি ইহত দুটাই হয় স্যার ইহত দুটাই মোর সেন্সুর করেছে রব নহয় স্যার ইহত মানে জান খাই দিম এই রবসুন এই দিনাতি তহতে মানুষ ওলাব নোৱাৰা কৰি দিছ হা ঐ মাছ রাস্তার পর মহিলা বিলাকৰ পৰা সেন চোরা করা অধিকার কোনে দিছে তো আ ও আরে হেতু বাদ দে না মই ইন্টারন্যাশনাল একে ধরা মানু অসম পুলিশৰ গৌৰৱ আর মূৰ পৰা অসম পুলিশৰ গৌৰৱ আপুনি আ এই দুই ভৰি সেন উলিয়া উলিয়া তার লগত আছে দুই ভৰি সেন উলিয়া একো দুহরি সেন নহয় সিটি গোল্ডর সেন হয় আপনাকে বিচারিছিল ঘুরাই দিবলৈ লক এ সিটি গোল্ডর সেনের কারণে ইমান সটফটনি তোর ঐ দিশুন সেন্ডেল দি সাং মই দে এ সেন মুখ দে সিটি গোল্ডে হক বা অরিজিনালে হক কিন্তু মুডিঙির হাত দিব কিয় রাইট হ্যাঁ চুর করিবি কিয় হতপা মানুহৰ শান্তি নাইকিয়া হৈছে আহ উমা বল এই ও যা দুখ পাইছো ও যা দুখ পাইছো উমা উমা দেখছা সেন্সর ধৰি দিলু ইন্টারন্যাশনাল ৰেকেট ধৰা মানুহ সেন্সৰটো তই ধৰিব লাগিব ইন্টারন্যাশনাল ৰেকেট ধৰা পুলিশৰ ডিঙিৰ পৰা সুৰে সিটি গোল্ডৰ চেইন লৈ যায় ও ইনসাল করে গলবে আই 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 মানে মই আপনা প্রেমত পইলু সা কি হল নহ মানে আমি দুইটাই প্রেমত পইছি সেপা সেপা সোয়ালি খালি আপনা প্রেমত যেটু খসা হইছে সেটু খসাতে মই চলি যাম বলি ভাবিছো আও তু প্রেমৰ খৰচ মই ভৰিব লাগে বাটা যদি হেপ কৰে মই চলি যাম আও প্রেম তো কি হল তার মানে প্রেম অ প্রেম মু দোকানো দিছি নাও মানে বাতি এটা অঙালাই দিতা বাতি এটা অঙালা দিতা তার মানে লাল বাতি জ্বলিলে আসু এই যে তাই ধুইছি ধুই পেলা দুইটা পইছি তার পিছত যে তাই নেদেখিছি কপনটো কমা আহা হইছে মই তাকে এই দিম থাকে এই প্রেম এমন হয় যদি বাদ নে দিবি চেষ্টা করব লাগিব আ চেষ্টা অসভ্য একো না এই সা কি চেষ্টাৰ অসভ্য একো নাই তাক মই প্ৰেমৰ কথা বুজাই আছো বুলি চেষ্টা অসভ্য একো নাছে কি প্ৰেম প্ৰেম যে চাহ ল'ৰা ছোৱালীৰ মাজে আই ভেলু যে সেইবিলাক ঠিকে চিনি পায় কিয় বা কালি পাইছে এ ভালে হৈছে দে ভালে হৈছে কিয় ভাল হৈছে এই ছাৰেও প্ৰেমত পৰিব বিচাৰি ফুৰিছে কি আছে অ
তুই একটা কাম কর, সারও প্রেমত পড়ব বিচারিস আর তুও প্রেমত পড়ি যা। এটো হলে তো ভালে হয়েছে, কিন্তু সা মো প্রেমত পড়ব জানো? এই মূর্খ, তো সারও প্রেমত পড়ব, তুও প্রেমত পড়, একেলগে সারোর পয়সাটাতে তোরও প্রেম হয়ে যাব। মানে সা পয়সা খরচ হয়ে গেছে, মো পয়সা বাঁচি গেছে। দেখব সংসার চলোৱা তো কম খরচর কথা নহয় দে। কইছে হেনে বাৰু, কেবুৰ বাদ দিও, আমাৰ কে বাকি কিমান হৈছে চাই দিওঁ। আপোনালোকৰ বাকি বেছি হোৱা নাই, মুখস্থ আছে 500 টকা। হয় নেকি? হয় হয়। ৰ'ব ৰ'ব, এইটো লওক। বাহ, আজি হাইঠা মাটিত পৰিল যে। হাইঠা মাটিত পৰিল মানে আগে পাছে কি, মই দোকানৰ বাকি নামাৰো মানে? নহয় মানে, একো মানে চানে নকব শৰ্মদা, এনেকুৱা ফটো এণ্টি কথা ক'লে মই ভাল নাপাওঁ। হেতি মুখখনত যে কি কথাবিলাক আহে নহয়, বৌয়ে বেয়াই পালে চাগে। আমি দুইটাই প্ৰেমত পৰিছো, চেপা চেপা ছোৱালী, খালি আপোনাৰ প্ৰেমত যিটো খৰচা হৈছে সেইটো খৰচাতে মইও চলি যাম বুলি ভাবিছো আৰু। তোৰ প্ৰেমৰ খৰচ মই ভৰিব লাগে, কিবা এটা যদি হেল্প কৰে মইও চলি যাম আৰু। আপোনাক কথা এটা সুধো, বেয়া পাব নেকি? সুধা। আপোনাৰ জীৱনত বাৰু কেতিয়াবা প্ৰেম হৈছিল নে? নগেনী বাইদেউ, ও নগেনী বাইদেউ আছেনে? ও বোলো আছেনে নাছে? কোন এই স্বত্বাধিকা? কোন আমাৰ স্বত্বাধিকা? কোন দোকানী এজনে আজি তোক তেনেকে কলে? তেনেকৈ কলে আজি? মোকে কৈছে, ভাবি পোৱা নাই তোক কলে। উহ ৰাম, কিনো এটা কথাকে পেহিনীয়ে থাকো বাৰু। ফালি পেলাম, মোৰ ভণ্টি এজনীক তেনেকে কব? কাক ফালিবি? এতিয়া আকৌ নকৰ, টিভি চাই তাক ডাইৰেক্ট লাইভ টেলিকাষ্ট দেখিবি। ঐ, কাৰো লগত কাজিয়া পেচাল নকৰিবিগে, ইটোৱে মানে। বাকী টকা চুলিকিডালো সৰিব নিজৰ।
মৰম কৰোঁতে কৰোঁতে চল পাই গৈছ কমাম চা কি কমাম বলটো একদম মানে ইমান চৰথাপৰ খাই তথাপিও লাজ নাই ইলাষ্টিক যে কি মাকটো একদম থালৌকে উৰাম চা থালৌটো আহিছে আপোনাৰ কি অহ চৰি ফোনটো বাজিছে আপোনাৰ ৰেজিষ্টাৰখন আনাছে মই না চা চুপ আটকাই থাক আনা ধৰ একদম লৰচৰ নকৰিবি অকমানটো লচা হবই ছাৰ এখন দিয়া ছাৰ মোহনৰ মূৰত বৰ প্ৰেম চামৰ কথাবোৰ কোনে সুমুৱাই দিলে নেজানো নহয় হয় দিয়ক ছাৰ আপোনাক কথা এটা সুধো বেয়া পাব নেকি সুধা ছাৰ আপোনাৰ জীৱনত বাৰু কেতিয়াবা প্ৰেম হৈছিল নে কথা শুনাচোন তুমি জানা নাই লেতেৰা পানী খালে যে মানুহৰ বেমাৰ হয় তই মোৰ লগত অপাৰেচনত যাবি নে নাযা সাধাৰণ ছোৱালীজনী ধৰা আৰু সাহস নাই আপোনাৰ নাযায়নো কিয় বেহাৰবাৰী আউটপোষ্ট পাৱাৰ্ড বাই ফিউচাৰা কুকৱেৰ সহযোগ কৰিলে আইটেক্স ডেজলাৰ ৰিয়েল কস্মেটিক্স ফৰ ৰিয়েল পিপল